কৰিছিলোঁ বন কৰিছিলোঁ, কিন্তু কোনোবা এজন ডাঙৰ মানুহক মই থকা ঠাইডোখৰ লগা হোৱাত মোক আকৌ আলি বাটলৈ ঠেলি পঠিয়ালেও কি কৰিম? তিনিদিন ধৰি পেটত একো এটা সঞ্চাৰ হোৱা নাছিলে। মৰিও যাব নোৱাৰোঁ, জীয়াইও থাকিব নোৱাৰোঁ। মই এনেকুৱাতে মোৰ এটা বেয়া বুদ্ধি মনত সোমালে। মই কানি বুঢ়ি ভাও জুৰিলোঁ, অ বাবু কণা এটা দিয়ক বাবু, মই চকুৰে নেদেখোঁ, তিনিদিন ধৰি মই একো এটা খোৱা নাই, মই বানপানীত সকলোবিলাক উঠি গৈছে, বাবু কিবা এটা সাহায্য কৰক, মই চকুৰে নেদেখোঁ, বাবু দিয়ক বাবু দিয়ক কিবা এটা দিয়ক বাবু, মই বানপানীত সকলোবিলাক উঠি গ'ল, বাবু দিয়ক দিয়ক। দিলে চকু মেলি চাই দেখোঁ শিকিটো নচলে। মই চিঞৰি মানুহজনক ক'লো, বাবু শিকিটো দেখোন নচলে। আই মানুহজনে আহি মোক পিঠিত ঘকটা মাৰি দি ক'লে, লাজ নালাগে, কাম কৰি খাব নোৱাৰ, অন্য কাম কৰিব নোৱাৰ, কেঁচুৱাটো ৰাখিব পাৰিবি। হেৰব পাৰ মই কেঁচুৱা কেনেকৈ ৰাখিব? এই দুটা হাতেৰে ডাঙৰ কৰা মোৰ নাতি পোৱালিটো যে বানপানী টুটি গ'ল, মই কেঁচুৱা কেনেকৈ ৰাখিব? মই তিনিদিন ধৰি একো এটা খোৱা নাই, উপায় মোক কিবা এটা সাহায্য কৰক। এই আছিল মোৰ অষ্টম নৱম মান শ্ৰেণীত পঢ়ি থাকোঁতে কৰা অভিনয়।